यादों के सफर का सरताज हूं मैं, शहर से गांव तक सड़कों का मोहताज हूं मैं, आ रहा हूं मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूं मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। সেসে বিয়লি খবর ইন্দ্রানী কাণ্ডৰ তদন্তত ব্যৰ্থ মহানগৰ আৰক্ষী দুমাহৰ পিছতো সন্ধান উলাল মূল অভিযুক্তৰ অভিমনু দাসৰ সাতুকে বিচাৰি নাপালে আৰক্ষী বৰ্তমানো পলাতক অন্যতম অভিযুক্ত কুলদীপ দাস আধাতে থমকি ৰৈছে ইন্দ্রানী কাণ্ডৰ তদন্ত 60টা দিন কৰি গল ইয়াৰ পিছতো কিন্তু সার্চ দিয়া ৰিতা ব্যৰ্থ হৈ পৰিছে মহানগৰ আৰক্ষী আজি পৰ্যন্ত নুলাল ফৰেনসিকৰ প্ৰতিবেদন তদন্ত সম্পূৰ্ণ নহওঁতে জেলৰ পৰা উলাল প্ৰায়বোৰ অভিযুক্ত মুকলিয়াকা হটলত অনুৰাগ সলিহা দীপন ডেকা রেখান্ত দাস তৃষ্ণা শর্মা ফরেন্সিকর প্রতিবেদন আর সার্চি দাখিল করব নোয়ার বাবে মুকলি আকাশের তলত এতিয়া চারি অভিযুক্ত দুই দিনতে জেলৰ পৰা উলাব অসীম চক্রবর্তীও সম্প্রতি কারাগারতে আছে আর এস এস নেতার ভতিজা অসীম চক্রবর্তী কিন্তু এতিয়াও মূল অভিযুক্ত মুকলি আকাশের তলত আৰু আজি লক্ষ্ণৌত চলি আছে ভাৰত আৰু ইংলেণ্ডৰ মাজত বিশ্বকাপ ক্ৰিকেটৰ এখন গুৰুত্বপূৰ্ণ মেচ টছত জিকি প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত লৈছে ইংলেণ্ডে ভাৰতে বেটিং আৰম্ভ কৰি 40টা ৰানতে 3টাকৈ উইকেট হেৰুৱায় কিন্তু অধিনায়কৰ ইনিংছ খেলি ক্ৰিজত দৃঢ়তাৰে থিয় দি ৰয় ৰোহিত শৰ্মাই কে এল ৰাহুলে ৰোহিত শৰ্মাক যোগ্য সহযোগিতা আগবঢ়াইছে কিন্তু কে এল ৰাহুলে দুৰ্ভাগ্যজনকভাৱে 39 ৰানতেই নিজৰ উইকেট বিসৰ্জন দিয়ে বাতৰি যুগুতোৱাৰ পৰলৈকে এতিয়া ভাৰতে 33টা অভাৰত 4টা উইকেট হেৰুৱাই 145 ৰান সংগ্ৰহ কৰিছে বৰমা জনাইছো যে বৰ্তমান এখন গুৰুত্বপূৰ্ণ মেচ অব্যাহত আছে লক্ষ্ণৌত ভাৰত আৰু ইংলেণ্ডৰ মাজৰ এখন বিশ্বকাপ ক্ৰিকেটৰ এখন গুৰুত্বপূৰ্ণ মেচ এতিয়া অব্যাহত আছে যে টছত জিকি প্ৰথমে ফিল্ডিঙৰ সিদ্ধান্ত গ্ৰহণ কৰে ইংলেণ্ডে আৰু ভাৰতে বেটিং কৰাৰ কৰি 40 ৰানতে 3টাকৈ উইকেট হেৰুৱাইছে কিন্তু অধিনায়কৰ ইনিংছ খেলি ক্ৰিজত দৃঢ়তাৰে থিয় দি ৰৈছে ৰোহিত শৰ্মাই কে এল ৰাহুলে ৰোহিত শৰ্মাক যোগ্য সহযোগিতা আগবঢ়ায় আৰু কিন্তু কে এল ৰাহুলে দুৰ্ভাগ্যজনকভাৱে 39 ৰানতেই নিজৰ উইকেট বিসৰ্জন দিয়ে আৰু বৰ্তমানলৈকে ভাৰতে 33 অভাৰত 4টা উইকেট হেৰুৱাই 145 ৰান সংগ্ৰহ কৰিছে আৰু জনাইছোঁ যে এখন গুৰুত্বপূৰ্ণ মেচ বৰ্তমান লক্ষ্ণৌত অব্যাহত আছে ভাৰত আৰু ইংলেণ্ডৰ মাজৰ বিশ্বকাপ ক্ৰিকেটৰ এখন গুৰুত্বপূৰ্ণ মেচ টছত জিকি ফিল্ডিং সিদ্ধান্ত গ্ৰহণ কৰে ইংলেণ্ডে আৰু বেটিং আৰম্ভ কৰে ভাৰতে 40 ৰানতে 3টাকৈ উইকেট হেৰুৱাইছে ভাৰতে আৰু অধিনায়কৰ ইনিংছ খেলি ক্ৰিজত এতিয়া ৰাহুল শৰ্মাই থিয় দি আছে কে এল ৰাহুলে ৰোহিত শৰ্মাক দিছে যোগ্য সহযোগিতা আৰু এনেদৰে এতিয়া মেচ ইণ্ডিয়া আৰু ইংলেণ্ডৰ এই ৰোমাঞ্চকৰ মেচ অব্যাহত আছে কে এল ৰাহুলে দুৰ্ভাগ্যজনকভাৱে 39 ৰানতে নিজৰ উইকেট হেৰুৱাইছে বাতৰি বৰ্তমান যুগুতোৱাৰ পৰলৈকে 33 অভাৰত 4টা উইকেট হেৰুৱাই সংগ্ৰহ কৰিছে 145 ৰান শক্তিপীঠ কামাখ্যা ধামত সংঘটিত হৈছে জঘন্য কাণ্ড নিশা মাতৃৰ সন্মুখতে ধৰ্ষণ 9 বছৰীয়া কিশোৰীক কামাখ্যা ধামৰ ভি আই পি পাৰ্কিঙৰ সমীপতে এই ঘটনা সংঘটিত হৈছে কামাখ্যাৰ ব্যক্তিগত ফটোগ্ৰাফাৰ হিচাপে থকা নয়ন হালৈ নামৰ যুৱকজনে সংঘটিত কৰিছে এই জঘন্য কাণ্ড কামাখ্যাত ভিক্ষা মাগি চলি আছিল মাতৃ আৰু কন্যা মাতৃৰ অভিযোগৰ ভিত্তিত ইতিমধ্যে কামাখ্যা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত নয়ন হালৈ মাতৃৰ সন্মুখতে এগৰাকী কণমানি কিশোৰীক 9 বছৰীয়া কিশোৰীক ধৰ্ষণ নয়ন হালৈ নামৰ এজন যুৱকৰ এই কাণ্ড আৰু ইতিমধ্যে মাতৃৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভি আই পি পাৰ্কিঙৰ সমীপতে জঘন্য কাণ্ডটি সংঘটিত হৈছে য'ত এগৰাকী কণমানি কিশোৰী 9 বছৰীয়া কিশোৰীক ধৰ্ষণ কৰা ঘটনা
সেইদিনা ইতিমধ্যে দেৱী দুৰ্গাৰ ৰূপত কুমাৰী পূজা হৈ গৈছে কামাখ্যা ধামত আৰু সেই কামাখ্যাতেই সংঘটিত হৈছে জঘন্যকাণ্ড আৰু কামাখ্যাৰে ফটোগ্ৰাফাৰ কামাখ্যাতে ব্যক্তিগত ফটোগ্ৰাফাৰ হিচাপে কাম কৰি থকা নয়ন হালৈ নামৰ এগৰাকী যুৱকৰ এই পাশৱিক কাণ্ড যাক লৈ এতিয়া তোলপাৰ লাগিছে কামাখ্যাৰ আৰু বৰ্তমান কামাখ্যা ভিক্ষা মাগি আছিল মাতৃ আৰু কন্যা আৰু মাতৃ অভিযোগৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই ঘটনাৰ অভিযুক্ত নয়ন হালৈ ছানমাৰী হত্যাকাণ্ড সন্দৰ্ভত পুনৰ তিনি কিন্নৰক সোধা পোছাৰ বাবে আটক কৰিছে ছানমাৰী আৰক্ষীয়ে বামুনী মৈদামৰ মৈলা টেংকিৰ পৰা আটক কৰা হৈছে আৰক্ষীয়ে ইতিমধ্যে ছানমাৰী থানাত উপস্থিত হৈছে আমদাদুল ৰহমানৰ মাতৃৰ লগতে আত্মীয় সংবাদ মাধ্যমৰ আগত মাতৃৰ সন্মুখত তিনিজনকৈ তৃতীয় লোকৰ নাম ৰজী মহিমা ৰাধা নামৰ তিনি তৃতীয় লিংগই আমদাদুলক হত্যা কৰাৰ সন্দেহ কৰিছে মাতৃয়ে ৰজীৰ ঘৰ হৈছে নগাঁৱত ৰাধাৰ ঘৰ জখলাবন্ধা আৰু মহিমাৰ ঘৰ হৈছে গুৱাহাটীত বুলি উল্লেখ কৰিছে মাতৃয়ে মহিমাৰ নেতৃত্বত একাংশই ধন সংগ্ৰহ কৰাৰ অভিযোগ কৰিছে আমদাদুলৰ মাতৃয়ে আগতে যে মহিমা কৈছে মহিমা হিৰ্ষটো তাৰ লগত আছিলে পিছত তাৰ পৰা গুচি গৈছে যে মহিমা যে চেলা বনাইছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টিক অৱশেষত আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিৰাপত্তা বাহিনীয়ে তদন্ত